প্রিয় দর্শক, অরুণাচল প্রদেশের রাজধানী শহর ইটানগরত অবস্থিত বৌদ্ধ মন্দিরটির একটা সুন্দর ভিডিও আপনার মাজলে মই লৈ আহিছো। ভিডিওটি সম্পূর্ণরূপে চাব বলে আশা করলো। ইটানগরৰ পৰা মাত্র 1.2 কিলোমিটার অর্থাৎ 1.2 কিলোমিটার ডিস্টেন্সত এটি সরু পাহাড় আছে। সেই পাহাড়ৰ ওপৰত এই মন্দিরটি অবস্থিত। এখনি আটক ধুনিয়া তোরণের তলে দি অকুয়া পকুয়া পথে দি উপরলৈ আমি আহি আছো। এতিয়া মন্দিরটি আপনাদের দেখিবলৈ পাব। ঠাইডোখর ইমানেই নিরিবিলি যে ইয়ালৈ অহার লগেলগে সাংঘাতিক ধরনের একটা শান্তি মনত বিরাজ করে। মন্দিরলৈ সুমুয়া মেইন গেট লগতে এজোপা গছ যেন বুদ্ধিদ্রুমহে, সচাকয়ে পরিবেশটি কিমান ভাল লগা। তলতেই চাওকচোন, তলরপরাই ইমান ধুনিয়া লাগিছে। মন্দিরটি গোল্ডেন পেগোডা সমূহর লগত নিমিলে, দূরপরা যেতিয়া দেখা যায় তেতিয়া গম্বুজেরে সৈতে এটা হিন্দু মন্দিরের দরে লাগে। যেতিয়া মন্দির প্রাঙ্গণত প্রবেশ করে তেতিয়াহে ধরিব পারে ই এটা বৌদ্ধ মন্দির বলে। মন্দিরের উপরেরপরা ইটানগরের সৌন্দর্য উপভোগ করক। খালি চকুরে ধরিব নোৱাৰিলে জুম করে চাওক, বাইনোকুলার লৈ চাওক। দেখিছেনে কিমান ধুনিয়া দৃশ্য, সচাকয়ে মন জোৰ পৰি যায়। আমি হেঁপাহ পলুয়াই দৃশ্য উপভোগ করলো। যিমান গরম হলেও অনবরত বতাহ মারি থাকে। এয়া চাওক, পতাকাবোর দেখিলেই গম পায় কেনে ধরনের বতাহ মারি আছে। মূর লগে লগে আহি থাকক আর মন্দিরটি চাই থাকক। এই মন্দিরটির বিশেষত্ব এয়ে যে গম্বুজর পৰা যদি চাই তললৈকে তেতিয়াহলে তার যেটো স্থাপত্যকলা হিন্দু আর বৌদ্ধ দুয়োটারে সংমিশ্রণ আছে। উপরের পৰা চাওক, এটা হিন্দু মন্দিরের নিচিনা, কিন্তু গম্বুজর পৰা তললৈ যেতিয়া চাই আহিব তেতিয়াই গম পাব যে এই মন্দিরটি এটা বৌদ্ধ মন্দির, এইটো হিন্দু মন্দির নহয়। মন্দিরটির চারিওফালে যদি চকু ফুরাই তেতিয়াহলে এটা তিব্বতিয়ান কালচার চকুত পৰে। উত্তর লক্ষিমপুরের পৰা ইটানগরলৈ দূরত্ব মাত্র 67.8 কিলোমিটার অর্থাৎ 67.8 কিলোমিটার। সেই হিসাবত মন্দিরলৈ দূরত্ব 70 কিলোমিটারও নহয়। ইংরাজি 1983 চনের মে মাসের 5 তারিখে চতুর্দশ দালাই লামা ইটানগরলৈ আহি এই মন্দিরটির আধারশিলা স্থাপন করেছিল। আমি যথেষ্ট সময় অতিবাহিত করেও এগারিও বৌদ্ধ ভিক্ষু লগ নেপায় মনটো দুখেরে উপচি পড়ছিল। কিন্তু তথাপিও মন্দিরটি যিমান পাৰো সিমান নিরীক্ষণ করলো, কেউ ফালে চালো, পর্যটক সকলো আহিছে। এয়া চাওক, বিভিন্ন ধরনের পর্যটক আমি ফটো তুলিলো, পোজ দিলো। ভিডিওটি যথেষ্ট দীঘলীয়া হয়েছে কারণ মন্দিরটি আমি তন্নতন্নকৈ চাবলৈ যত্ন করছো। তথাপিও বিচার দর্শকের হাতত আমি মন্দিরটি কেনেকৈ উপস্থাপন করব পাৰিছো আপোনালোকে সেয়া মতামত জনালেহে গম পাম। 1983 চনের 5 মেত আধারশিলা স্থাপন করার পিছত চতুর্দশ দালাই লামায় পুনের এই মন্দিরলৈ আহিছিল 1996 চনের 15 ডিসেম্বরত। এই মন্দিরত বৌদ্ধ ধর্ম আর সংস্কৃতির একটা অধ্যয়ন কেন্দ্রও আছে। গতিকে যিসকলে বৌদ্ধ ধর্মর উপর গবেষণা করে সেই সকলে এবারলৈ হলেও ইটানগরলৈ আহি এই মন্দিরটোত অধ্যয়ন করিব পারে। মন্দিরের ভিতরত একটা পবিত্র ঐশ্বরিক পরিবেশ, কেউ ফালে চকু ফুরালেই মনের আত্মবিশ্বাস আর দৃঢ়তায় খোপনি পুতে। মই সদায় কওঁ, মোর মনের মাজত থকা ধর্মীয় অনুভূতিয়ে মোক শক্তি প্রদান করে, আত্মবিশ্বাস দিয়ে, কেতিয়াও অন্ধবিশ্বাস সৃষ্টি করে মনক দুর্বল করে নুতুলে। মই বিশ্বর প্রতিটি ধর্মকে বিশ্বাস করো আর প্রতিটি ধর্মতেই মানুষের যেটা অনুভূতি সেই অনুভূতিক মই সন্মান করো। অহিংসার বাণী বিলুয়া বুদ্ধক চাওক আর অনুভব করক, মোর শব্দ নোলায়, কেবল উপলব্ধি।
এয়া 14 গৰাকী দালাই লামাৰ নাম তালিকা সেন্টাৰ ফৰ বুদ্ধিষ্ট কালচাৰ সিদ্ধাৰ্থ বিহাৰ ইটানগৰ মানুহে কেতিয়া কি ধৰ্ম গ্ৰহণ কৰিব আৰু পালন কৰিব ই এটা সম্পূৰ্ণ ব্যক্তিগত আৰু স্পৰ্শকাতৰ বিষয় হলেও ই এখন সমাজৰ সামাজিক ছবি দাঙি ধৰিবলৈ সক্ষম হয় উত্তৰ পূব ভাৰতত পৰম্পৰাগত ধৰ্ম বৰ্তমান কিমানে পালন কৰে সেই সম্পৰ্কে অধ্যয়নৰ বিষয় হৈ পৰিছে কাৰণ খ্ৰীষ্টান মিছনেৰীসকলৰ আগমনৰ সময়ৰ পৰা এতিয়ালৈকে মানুহ ধৰ্মান্তৰিত হৈয়েই আছে খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰিত হোৱাৰ বাবে ঠায়ে ঠায়ে ভক্তৰ উপাসনাৰ বাবে গীৰ্জাঘৰো নিৰ্মাণ হৈয়ে আছে এই মনেষ্ট্ৰীৰ পৰাও মই আপোনালোকক এটা গীৰ্জাঘৰ দেখুৱালোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে আমাৰ লগত গৈছিল আমাৰ নান নানী মোৰ লগত ঘূৰি ঘূৰি মন্দিৰটো ভালদৰে চালে উপাসনাও কৰিলে প্ৰিয় দৰ্শক ৰূপাঞ্জলী ৰঙানো চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব বিশ্বাস অনুসৰি বৌদ্ধ মন্দিৰৰ এনে লাতুম ঘূৰাব পাৰিলে মনোবাঞ্ছা পূৰণ হয় আমাৰ ঘৰৰ সকলোৱে ঘূৰালে এতিয়া বাহিৰৰ কেইটাও মই ঘূৰাই চাইছোঁ এনেধৰণৰ লাতুম মন্দিৰত দান কৰিব পাৰিলেও মনৰ সন্তুষ্টি পোৱা যায় উপাসনা কৰোঁতে মন্দিৰৰ ভিতৰভাগ দেখুৱাইছিলোঁ এতিয়া মূল মন্দিৰটো বাহিৰৰ পৰা চাওক এইটো মূল মন্দিৰ মন্দিৰৰ ঘণ্টা বহুত ওপৰত মই ঢুকিয়েই নাপাওঁ মোৰ ডাঙৰ ল'ৰাই অনমোলে ঢুকি পাইছে সেয়া অনমোলেহে ঘণ্টা বজাইছে মন্দিৰটোৰ চাৰিওদিশে বিভিন্ন কাৰুকাৰ্য আৰু স্থাপত্যকলাৰে ভৰপূৰ সেয়া আপোনালোকক দেখুৱাই আছোঁ এইফালেও এজোপা গছৰ তলত বুদ্ধিসত্তৰ এটা মূৰ্তি আছে এই অংশৰ পৰাও ইটানগৰৰ পাহাৰীয়া দৃশ্য বহুত ধুনীয়া লাগে প্ৰাকৃতিক দৃশ্য আজি নানীৰ মনোবাঞ্ছা পূৰণ হৈছে উত্তৰ লখিমপুৰৰ পৰা ইমান ওচৰতে থকা ইটানগৰত আজিলৈকে মন্দিৰটো দেখা নাছিল আজি দেখিবলৈ পাই মনটো বহুত ফূৰ্তি পাইছে আমাৰো মনটো ভাল লাগিছে এই ভাবিছে এই অঞ্চললৈকে 1983 চনত এবাৰ আৰু 1996 চনত এবাৰ চতুৰ্দশ দালাই লামাই আহি গৈছে সেই পবিত্ৰ স্থানলৈ আমিও এবাৰ আহিবলৈ পালোঁ এইটো আমাৰ সৌভাগ্য বুদ্ধ মূৰ্তিৰ ওচৰত চাকি জ্বলাবলৈ খুব সুন্দৰ এটা লেম্প ইয়াত ব্যৱহাৰ কৰা হৈছে এইটো চাওক খুব ধুনীয়া লাগিছে ইয়ালৈ আহি অনুভৱ কৰিছোঁ ৰাজধানী চহৰতে ইমান শান্তিপূৰ্ণ এটা জেগা এই পাহাৰৰ প্ৰতিটো অংশৰ পৰাই ইটানগৰ চহৰখন দেখি পোৱা যায় দূৰত সেয়া চাওক ইটানগৰ চহৰ অৰুণাচল প্ৰদেশৰ ৰাজধানী চহৰ ইটানগৰ পাপুমপাৰে জিলাত অৱস্থিত এই জিলাৰ এখনি সৰু পাহাৰৰ ওপৰত সিদ্ধাৰ্থ বিহাৰত কটোৱা এই সময়খিনি আমাৰ পৰিয়ালৰ বাবে জীৱনৰ এক চিৰস্মৰণীয় সময় হৈ ৰ'ল সময় সুবিধা পালে পুনৰ কেতিয়াবা খন্তেক সময়লৈ হ'লেও যান্ত্ৰিক জীৱনক কাষৰীয়া কৰি কিছু সময় কটাবলৈ অহাৰ সিদ্ধান্তৰে সেমেকা মনেৰে মন্দিৰ প্ৰাংগণৰ পৰা ওলাই আহিলোঁ সেমেকা মন কেৱল ওলাই অহাৰ সময়কণহে বাকী যিমান সময় থাকিলোঁ সেইখিনি মন শান্তিৰে ভৰি পৰিল আৰু বহুত শান্তি লৈ ঘৰলৈ উভতি আহিছোঁ এবুকু সেউজীয়া আমি সকলোৱে হৃদয়ত কঢ়িয়াই লৈ আনিছোঁ গাড়ী পাৰ্কিং কৰা ঠাইডোখৰত মন্দিৰৰ দেৱালতে ভেজা দি কেইবাটাও দোকান আছে য'ত পেট ভৰাই হেঁপাহ পলুৱাই আমিষ আৰু নিৰামিষ ভোজন কৰিব পাৰে উত্তৰ লখিমপুৰৰ পৰা গৈ অলপ দেৰি মন্দিৰটো চোৱাৰ পিছত সকলোৰে ভোক লগাৰে কথা আমি খাই ল'লোঁ ইটানগৰৰ এই মন্দিৰলৈকে বহুত বেছি অকোৱা পকোৱা নহয় সেইকাৰণে যিসকলৰ গাড়ী চলোৱাৰ অভ্যাস আছে সেই সকলোৱে আহিব পাৰিব এতিয়াও যদি এই মন্দিৰলৈ আপোনালোক অহা নাই তেন্তে এবাৰ আহি চাই যাব পাৰে মন্দিৰটো চাই খুবেই ভাল লাগিব
আৰু কৰ্মব্যস্ত জীৱনৰ পৰা এদিনৰ কাৰণেও যদি পৰিয়ালসহ এইদৰে ওলাই আহিব পাৰি মনটো সঁচাকৈয়ে ভাল লাগে। ৰিফ্ৰেছমেণ্ট এটা অনুভৱ হয়, পুনৰ কাম কৰিবলৈ মনটো সজীৱ হৈ উঠে। এইখন তোৰণেদি আমি এতিয়া ওলাই আহিলোঁ। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক আৰু মতামত দিয়ক। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ। নমস্কাৰ।